Hello everyone, apnalukok mor channel tulu swagatam janaiso. Aji apnalukor majole loi hisu bengenar hoite rou masor ekhon juti loga anja. Bengenar hote masor ei anja khon khaboli khubei tasty hoisil. He karone bhabilu recipe tu apnalukor logot share koro. Ahok polom nokori aji amar recipe tu loi agbar ho. এই রেসিপিটো বনাবৰ বাবে ব্যৱহাৰ কৰিছো হৰু ৰৌ মাছ এনেদৰে মই কাটি লৈছো এটা বেঙেনা এটা আলু ভালদৰে বাকলি গুচাই লৈছো এটা বিলাহী লৈছো বিলাহীৰ গুটি কেটা এৰুৱাই লৈছো অকণমান আদা লৈছো আৰু কেইফুটামান নহৰু লৈছো ধনিয়া অকণমান কেঁচা জলকীয়া তিনিটা লৈছো আৰু পিয়াজ তিনিটা প্রথমতে মাছখিনি হালধি নিমখানি মারিনেট কৰি লওঁ এতিয়া এখন গৰম কেৰাহীত মিঠাতেল এড কৰিছোঁ তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মেৰিনেট কৰি থোৱা মাছখিনি এপিচ এপিচ কৈ গৰম তেলখিনি দি দিম আৰু মাছখিনি ভালদৰে ৰঙচুৱা কৈ ফ্ৰাই কৰি লম যদি ভিডিওটো চাই ভাল পায় তেনেহলে লাইক কমেন্ট এণ্ড শেয়ার কৰিব আৰু যদি এতিয়ালৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু কাকতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিওৰ নোটিফিকেশন পাই থাকে চাওক আমাৰ মাছখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু এতিয়া ইয়াক নমাই থম এতিয়া আমাৰ নেক্সট ষ্টেপলৈ আহোঁ বাকলি গুচাই থোৱা পিঁয়াজকেইটা মই এনেদৰে কাটি লৈছোঁ দীঘলীয়া চাইজত আৰু লগতে আদা নহৰুখিনি এনেদৰে খুন্দি লৈছোঁ আৰু বিলাহীটো এনেদৰে দীঘলীয়া চাইজত কাটি লৈছোঁ এতিয়া মাছ ফ্রাই কৰি ৰুৱা তেলখিনিতে আমি আঞ্জাখন বনাম এই গৰম তেলখিনিত মই হৰু হৰু কৈ কাটি লোৱা পিয়াজখিনি এড কৰিছো আৰু পিয়াজখিনি কেঁচা গুণটো যোৱালৈকে মই ফ্রাই কৰি লম চাওক আমাৰ পিয়াজখিনি অলপ ফ্রাই হৈ গৈছে এতিয়া ইয়াতে এড কৰিছো থেথেলাই থোৱা আদা নহৰু পেষ্টখিনি আৰু এইখিনি এড কৰাৰ পিছত আটাইখিনি আকৌ ভালদৰে লৰাই দিম এতিয়া ইয়াতে এড কৰিম কাটি থোৱা বিলাহীটো বিলাহীখিনি এড কৰাৰ পিছতো আকৌ আটাইখিনি ভালদৰে লৰাই দিম এতিয়া ইয়াতে এড কৰিম সোৱাদ অনুসৰি নিমখ আৰু লগতে এড কৰিম পৰিমাণ অনুসৰি আমাৰ হালধি পাউডাৰ আৰু আটাইখিনি ভালদৰে আকৌ এবাৰ লৰাই দিম এই আঞ্জাখনত মই কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই যদি আপোনালোকে বিচাৰে আপোনালোকৰ মনৰ পছন্দৰ মছলা ইয়াতে ব্যৱহাৰ কৰিব পাৰে চাওক আলুটো মই এনেদৰে দীঘলীয়া চাইজত কাটি লৈছোঁ ঠিক তেনেদৰে বেঙেনাখিনিও মই তেনেদৰে কাটি লৈছোঁ চাওক আমাৰ আটাইখিনি ইনগ্ৰিডিয়েণ্ট ফ্ৰাই হৈ গৈছে কাৰণ ইয়াৰ পৰা আমাৰ তেল ওলাবলৈ আৰম্ভ কৰিছে এতিয়া ইয়াতে এড কৰিম কাটি থোৱা আলু আৰু বেঙেনাখিনি আলু বেঙেনাখিনি এড কৰাৰ পিছত আকৌ আটাইখিনি ভালদৰে লৰাই দিম যাতে মছলাখিনি আলু আৰু বেঙেনাখিনিত ভালদৰে লগ হৈ যায় ভালদৰে লৰাই দিয়াৰ পিছত এইখিনিত এখন ঢাকনিৰে ঢাক মাৰি দিম যাতে ভালদৰে সিজি যায় প্ৰায় তিনি মিনিটমানৰ অন্তৰে অন্তৰে আমি ঢাকনিখন গুচাই লৰাই দিম যাতে তলিত লাগি নধৰে এতিয়া ইয়াতে এড কৰিম কেঁচা জলকীয়াকেইটা জলকীয়াকেইটা এড কৰাৰ পিছত আকৌ আটাইখিনি লৰাই দিম আৰু ভালদৰে সিজিবৰ বাবে ৰাখি দিম
চাওক আমাৰ আলু আৰু বেঙেনাখিনি সিজিবলৈ আৰম্ভ কৰিছে। এতিয়া ইয়াতে এড কৰিম গৰম পানী। পানী এড কৰাৰ পিছত আকৌ আটাইখিনি ইনগ্ৰেডিয়েন্ট ভালদৰে লৰাই দিম আৰু উতলিবৰ বাবে ৰাখি দিম। চাওক আমাৰ আঞ্জাখন উতলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াতে দি দিম ফ্ৰাই কৰি থোৱা মাছকেপিচ। মাছখিনি এড কৰাৰ পিছত আকৌ আটাইখিনি ইনগ্ৰিডিয়েণ্ট ভালদৰে লৰাই দিম। লৰাই দি প্ৰায় 10 মিনিটমান সময় উতলিবৰ বাবে ৰাখি দিম। এতিয়া ইয়াতে এড কৰিছোঁ নিমখ। যিহেতু মই আগতে নিমখ এড কৰিছোঁ, নিমখৰ পৰিমাণ অকণমান কমি গ'ল, সেইকাৰণে মই আকৌ অকণমান নিমখ এড কৰিছোঁ। চাওক আমাৰ বেঙেনাৰ সৈতে মাছৰ আঞ্জাখন ভালদৰে উতলিবলৈ আৰম্ভ কৰিছে আৰু প্ৰায় আমাৰ আঞ্জাখন ৰেডি হৈ গৈছে। আঞ্জাখন নুমোৱাৰ প্ৰায় আগমুহূৰ্তত মই অকণমান ধনিয়া দি দিছোঁ। ধনিয়া দিলে মাছৰ আঞ্জাখন খাবলৈ খুবেই ভাল লাগে। যদি আপোনালোকে ধনিয়া ভাল নাপায় তেনেহ'লে স্কিপ কৰিব পাৰে। আৰু আঞ্জাখন এতিয়া মই নুমাই থ'ম। চাওক আমাৰ বেঙেনাৰ সৈতে মাছৰ টেষ্টি আঞ্জাখন ৰেডি হৈ গ'ল। খাবলৈ খুবেই টেষ্টি হৈছিল। আপোনালোকে ঘৰত এনেদৰে বনাই খাব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।